নমস্কাৰ ছাত্ৰ-ছাত্ৰীসকল, আজি তোমালোকৰ বাবে যিটো ভিডিঅ' লৈ আহিছোঁ, এই ভিডিঅ'টোত ভূগোলৰ অতি চমু আৰু অতি ইম্পৰ্টেণ্ট কেইটামান প্ৰশ্ন লৈ আহিছোঁ আৰু সকলো ছাত্ৰ-ছাত্ৰীৰ বাবে আচলতে এই ভিডিঅ'টো অতি উপযোগী হ'ব। আৰু এই ভিডিঅ'টো হৈছে পাঠভিত্তিক অনুশীলনীত থকা প্ৰশ্নোত্তৰৰ ভিডিঅ', উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ যি স্বদেশ অধ্যয়ন বিষয় আছে, এই স্বদেশ অধ্যয়ন বিষয়ৰ প্ৰথম অধ্যায়তে এই প্ৰশ্নসমূহ আছে, তোমালোকে চাব পাৰা। প্ৰশ্ন এক ক, অসম ৰাজ্যই সমগ্ৰ ভাৰতবৰ্ষৰ কিমান শতাংশ ঠাই আগুৰি আছে? উত্তৰ 2.93%। খ, অসমৰ সীমান্তত অৱস্থিত বিদেশী ৰাষ্ট্ৰ দুখনৰ নাম লিখা। উত্তৰ ভূটান আৰু বাংলাদেশ। গ, অসমৰ সীমান্তৱৰ্তী ভাৰতীয় প্ৰশাসন ব্যৱস্থাৰ অন্তৰ্ভুক্ত ৰাজ্যকেইখনৰ নাম একাদিক্ৰমে লিখা। উত্তৰ অৰুণাচল প্ৰদেশ, নাগালেণ্ড, মণিপুৰ, মিজোৰাম, ত্ৰিপুৰা, মেঘালয় আৰু পশ্চিমবংগ। ঘ, অসমৰ মালভূমি অঞ্চলৰ আয়তন কিমান? উত্তৰ 7,400 বৰ্গ কিলোমিটাৰ। ইয়াৰ পাছৰ প্ৰশ্নটো হৈছে, কাৰ্বি ৰেংমা মালভূমিক বৰাইল ভংগিল পৰ্বতমালাৰ পৰা পৃথক কৰা সমভূমিখনৰ নাম কি? উত্তৰ কপিলী ডবকা সমভূমি। এই যে প্ৰশ্নোত্তৰসমূহ তোমালোকক কৈ আছোঁ, এই প্ৰশ্নোত্তৰসমূহ আচলতে ভূগোলৰ কুইজৰ বাবেও অতি ইম্পৰ্টেণ্ট। ৰেংমা পাহাৰত অৱস্থিত অসমৰ উচ্চতম শৃংগটোৰ নাম কি? উত্তৰ ডাম্বুকচু 1,363 মিটাৰ। পাটকাই পৰ্বতশাৰী ম্যানমাৰৰ দক্ষিণ অংশত কি নামেৰে জনাজাত? উত্তৰ ৰেগুয়মা। ইয়াৰ পাছৰ প্ৰশ্ন, হিমালয় পৰ্বতমালাৰ পাদদেশত ব্ৰহ্মপুত্ৰ উপত্যকাৰ উত্তৰ অংশত অৱস্থিত পূবে জোনাইৰ পৰা পশ্চিমে সোণকোষলৈ বিস্তৃত পলসুৱা ভূমিখণ্ডক কি নামেৰে জনা যায়? উত্তৰ ভাৱৰ তৰাই অঞ্চল। বৰগংগা অসমৰ কোনখন নদীৰ উপনদী? উত্তৰ ব্ৰহ্মপুত্ৰ। ইয়াৰ পাছৰ প্ৰশ্ন, মাজুলীৰ উত্তৰেৰে বৈ যোৱা ব্ৰহ্মপুত্ৰৰ সুঁতিটোৰ নাম কি? উত্তৰ খেৰকুটীয়া সুঁতি। ইয়াৰ পাছৰ প্ৰশ্ন, বৰাক সমভূমিৰ গড় নতি কিমান? উত্তৰ 20 চেণ্টিমিটাৰ প্ৰতি বৰ্গ কিলোমিটাৰ। এইবাৰ আমি চাওঁ আহা 2 নম্বৰ প্ৰশ্নত কি আছে। 2 নং প্ৰশ্ন, বৰাইল পৰ্বতশ্ৰেণী কোন দুটা ভূতাত্ত্বিক যুগত সৃষ্টি হৈছিল? উত্তৰ ইয়োচিন আৰু অলিগ'চিন ভূতাত্ত্বিক যুগত। 3 নং প্ৰশ্ন, লোভা জলধাৰাই কোন দুটা যুগৰ শিলাখণ্ডৰে গঠিত দুটা ভূখণ্ডক পৃথক কৰিছে? উত্তৰ লোভা জলধাৰাই গণ্ডোৱানা যুগৰ শিলাখণ্ডৰে গঠিত মেঘালয় মালভূমি আৰু টাৰ্চিয়াৰী যুগত সৃষ্ট বৰাইল পাহাৰক পৃথক কৰিছে। প্ৰশ্ন নং 4, অসমত ভাৱৰ তৰাই অঞ্চল কোন দুখন স্থানৰ মাজত অৱস্থিত? উত্তৰ হিমালয় পৰ্বতৰ পাদদেশ আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ উত্তৰ অংশৰ মাজত। প্ৰশ্ন নং 5, ব্ৰহ্মপুত্ৰৰ দক্ষিণ পাৰত অৱস্থিত গিৰিপদী সমভূমিখন কোন দুখন স্থানৰ মাজত দেখা যায়? উত্তৰ গোলাঘাট জিলাৰ বাগৰিৰ পৰা পূবে ডিব্ৰুগড় পৰ্যন্ত। প্ৰশ্ন নং 6, অসমৰ এখন আৰ্হি মানচিত্ৰ অংকন কৰি মূল ভূপ্ৰাকৃতিক বিভাগকেইটা চিহ্নিত কৰা। উত্তৰটো তোমালোকক এই মানচিত্ৰখন দেখাই দিছোঁ, এই মানচিত্ৰখন তোমালোকৰ কিতাপত আছে, কিতাপৰ পৰা চাই তোমালোকে আঁকি ল'ব পাৰিবা। আৰু ভূগোলৰ প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে অসমৰ মানচিত্ৰ আৰু ভাৰতৰ মানচিত্ৰখন আঁকিব পাৰিবই লাগে, কাৰণ যিকোনো পৰীক্ষাত অসমৰ মানচিত্ৰ, ভাৰতৰ মানচিত্ৰ আৰু এই মানচিত্ৰত বিভিন্ন ঠাইসমূহ চিহ্নিত কৰা এনেধৰণৰ প্ৰশ্ন আহিয়েই থাকে। মেট্ৰিক পৰীক্ষাটো আহে, হায়াৰ ছেকেণ্ডেৰী ফাইনেল পৰীক্ষাটো আহে, গতিকে সকলোৱে এই বিষয়ে জনাটো দৰকাৰ। ইয়াৰ পাছৰ প্ৰশ্ন, 7 নং প্ৰশ্ন, অসমৰ জলবায়ুক ভ্লাডিমিৰ কুপেনে কি জলবায়ৱীয় প্ৰতিৰূপৰ অন্তৰ্ভুক্ত কৰিছে? উত্তৰ উপক্ৰান্তীয় খৰাং শীত গুৰুতাপী, যাক সাংকেতিক চিহ্নৰে CWA বুলি কোৱা হয়। প্ৰশ্ন নং 8, ৰঙালী বিহুৰ আশে পাশে প্ৰবাহিত বায়ুক অসমত কি নামেৰে জনা যায়? উত্তৰ বৰদৈচিলা। প্ৰশ্ন নং 9, অসমত মৌচুমী বতাহৰ গতিবেগ নিৰ্ভৰ কৰে
বায়ুৰ চাপৰ তীব্ৰতাৰ গতি, খ ভূপ্ৰকৃতি, গ বন্ধুৰতা, ঘ উপৰিউক্ত, ক খ আৰু গ এই আটাইকেইটাৰ ওপৰত। আচলতে আমাক শুদ্ধ উত্তৰটো বাছিব লৈছে, উত্তৰটো হৈছে ঘ, অৰ্থাৎ ইয়াতে দিয়া তিনিওটা, বায়ুৰ চাপৰ তীব্ৰতাৰ গতি, ভূপ্ৰকৃতি আৰু বন্ধুৰতা, এই আটাইকেইটাই শুদ্ধ হয়। 10 নং প্ৰশ্ন, কৰ্কটক্ৰান্তি ৰেখা অসমৰ কোনফালেৰে পাৰ হৈছে? ইয়াতো আমাক শুদ্ধ উত্তৰটো বাছি উলিয়াব দিছে, উত্তৰ দিশেৰে, দক্ষিণ দিশেৰে, সোঁমাজেৰে, একেবাৰে পূবফালেৰে। শুদ্ধ উত্তৰ হৈছে খ, দক্ষিণ দিশেৰে। 11 নং প্ৰশ্ন, অসমৰ গড় হিচাপত গ্ৰীষ্ম আৰু শীতকালত উষ্ণতাৰ পৰিমাণ কিমান? উত্তৰ, গ্ৰীষ্মকালত পায় 28 ডিগ্ৰী চেলচিয়াছ আৰু শীতকালত পায় 13 ডিগ্ৰী চেলচিয়াছ। 12 নং প্ৰশ্ন, গ্ৰীষ্ম আৰু শীতকালত গড় হিচাপে অসমৰ বৃষ্টিপাতৰ পৰিমাণ কিমান? উত্তৰ, গ্ৰীষ্মকালত পায় 220 চেণ্টিমিটাৰ আৰু শীতকালত পায় 12 চেণ্টিমিটাৰ। 15 নং 13, অসমৰ জলবায়ু কোনবোৰ কাৰকৰ ওপৰত নিৰ্ভৰ কৰে? উত্তৰ, ক উপক্ৰান্তীয় অৱস্থান, খ ভূপ্ৰকৃতি আৰু বন্ধুৰতা, গ বংগোপসাগৰৰ উত্তৰ পশ্চিম আৰু উত্তৰ পূব দিশত সৃষ্টি হোৱা সম্পূৰ্ণ বিপৰীতমুখী আৰু বিপৰীতধৰ্মী চাপ বলয়, সেইবোৰৰ ঋতু অনুযায়ী সাময়িকভাৱে স্থান পৰিৱৰ্তন, ঘ ক্ৰান্তীয় সামুদ্ৰিক বায়ু প্ৰৱাহৰ প্ৰভাৱ, ঙ স্থানীয় পাহাৰীয়া আৰু উপত্যকা অঞ্চলৰ পৰা বলা বায়ু প্ৰৱাহ আদি। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে এই প্ৰশ্ন উত্তৰসমূহ শুনি যাওঁতে নিশ্চয় বুজিব পাৰিছা এই প্ৰশ্ন উত্তৰসমূহ কিমান গুৰুত্বপূৰ্ণ। ভূগোলৰ প্ৰতিজন ছাত্ৰ ছাত্ৰীয়ে আচলতে ভূগোলৰ এই সম্যক কথাখিনি জনাটো অতি দৰকাৰ। সেইকাৰণে ভূগোলৰ প্ৰতিজন ছাত্ৰই এই ভিডিঅ'টো চোৱাটো অতি দৰকাৰী। আৰু উচ্চতৰ মাধ্যমিক প্ৰথম বৰ্ষৰ স্বদেশ অধ্যয়নৰ যিসকল ছাত্ৰ ছাত্ৰী, তেওঁলোকে এই ভিডিঅ'টো চোৱাৰ পিছত তোমালোকে পাঠদানৰ যিটো ভিডিঅ' প্ৰথম অধ্যায়ৰ, সেই ভিডিঅ'টো চাই ল'বা। আৰু স্বদেশ অধ্যয়নৰ আটাইকেইটা অধ্যায়ৰ ভিডিঅ' ইতিমধ্যে DD Art নামৰ চেনেলটোত পোৱা হৈছে, তোমালোকে চাই ল'ব পাৰিবা। এইবাৰ আহা আমি 14 নং প্ৰশ্ন উত্তৰটো সম্পৰ্কে জানি লওঁ। অসমৰ কোন অঞ্চলত কংকৰ মিশ্ৰিত ৰঙামাটি পোৱা যায়? উত্তৰ, অসমৰ বিশেষকৈ পাহাৰীয়া অঞ্চলত কংকৰ মিশ্ৰিত ৰঙামাটি পোৱা যায়। বিশেষকৈ কাৰ্বি আংলং, পশ্চিম কাৰ্বি আংলং, ডিমা হাছাও আৰু ব্ৰহ্মপুত্ৰ উপত্যকাৰ উজনি অঞ্চলৰ পাহাৰৰ পাদদেশৰ ঠায়ে ঠায়ে পোৱা যায়। 15 নং 15, অসমত ব্যাপক ধৰণে পোৱা কোনবিধ মাটিত সাধাৰণতে চূণ, আয়োডিন, পটাছ, ফছফৰাছ আদি নাথাকে? উত্তৰ, ৰঙামাটি। 15 নং 16, হিউমাছ কি? উত্তৰ, মাটিত থকা এক জৈৱিক উপাদান যিয়ে মাটিৰ সাৰুৱা গুণ বৃদ্ধি কৰে। 15 নং 17, চাহ খেতিৰ বাবে অসমৰ কোনবিধ মাটি উৎকৃষ্ট? উত্তৰ, অসমৰ ফছফৰাছৰ পৰিমাণ বেছি থকা মাটিবোৰ চাহ খেতিৰ বাবে উপযোগী। এই মাটি বিশেষকৈ ব্ৰহ্মপুত্ৰ আৰু বৰাক উপত্যকাৰ উজনিৰ ভূমিভাগত পোৱা যায়। এইবাৰৰ প্ৰশ্ন, নতুন পলসুৱা মাটি অসমৰ কোন দুটা প্লাৱনভূমিত পোৱা যায়? উত্তৰ, ব্ৰহ্মপুত্ৰ উপত্যকাৰ উত্তৰ আৰু দক্ষিণ দুয়োটা প্লাৱনভূমিতে পোৱা যায়। শেষৰ প্ৰশ্ন, অসমত বহল ভিত্তিত বিভক্ত কৰা মাটিৰ শ্ৰেণী কেই প্ৰকাৰৰ আৰু কি কি? উত্তৰ, 4 প্ৰকাৰৰ। সেইকেইটা হ'ল পাহাৰীয়া মাটি, পলসুৱা মাটি, ৰঙা মাটি আৰু কংকৰ বা লেটেৰাইট মাটি। ছাত্ৰ ছাত্ৰীসকল, তোমালোকে ভিডিঅ'টো চাই যদি ভাল পাইছা তেনেহ'লে লাইক কৰিবা, কমেণ্ট কৰিবা আৰু শ্বেয়াৰ কৰিবা। লগতে যিসকল ছাত্ৰ ছাত্ৰীয়ে আমাৰ চেনেলটো নতুনকৈ চাবলৈ লৈছা, তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা। ধন্যবাদ।